গাইস কি খবর, আশা করো আপনালোক ভালে আছে। মই আসমিন, এখন আবার স্বাগতম জানাইছো ইউটিউব চ্যানেল আসমিনা ব্লগলে। আজি আপনালোকলে এটা নতুন ভিডিও লৈ আহিছো আৰু মই আজি আপনালোকক দেখাম, এতিয়ালৈকে কি দেখাম না জানো, কারণ মিস্টারে কৈছে পিছবেলা আমাক ক'ৰবাত ফুৰাব নিম বুলি, তাকে দেখাম বুলি ভিডিওটো আৰম্ভ কৰিছো। আৰু পত্নীয়ে কি কৰে দেখাই থাকিম, ভিডিওটো আপোনালোকে সেইফালে চাব। এতিয়ালে বাই বাই, এতিয়া ওলাই হৈ গ'ল আৰু গৈ থাকো এতিয়া, আৰু গাইড যাওঁতে কম গৈ যাওঁ। এতিয়া আমি ওলাই আহিলো আৰু ক'ত যাম এতিয়া কৈ দিয়া, ৰংঘৰ ৰংঘৰলৈ যাম। আৰু ৰংঘৰটো বোলে 15 আগষ্টৰ কাৰণে ধুনীয়াকৈ সজাইছে, কাৰণ ৰাতিহে চাবলৈ ভাল হ'ব, সেইকাৰণে অলপ দেৰিকৈ ওলাই আহিছোঁ। আৰু এতিয়া গৈ থাকিম আৰু ভিডিঅ'টো দেখাম, চাই থাকিব। এতিয়া আমি আহিলোঁ, আজি অলপ সোনকাল হৈ আছে কাৰণে সিহঁতি পাৰ্কত সোমাওঁ বুলি ক'লে পাৰ্কতে সোমাই দিলোঁ। মানে বেছিকৈ ল'ৰাটোৱে উৎপাত কৰিছে পাৰ্কত সোমাব লাগে, আহিয়ে থকা হয় প্ৰায়, আৰু সেইটো মানে সি মানে ইমানেই ভাল পায় ইয়াত আহি, সেইটো কাৰণে পাৰ হৈ নাযায়। মানে সোমাওঁ বুলি ক'লে অলপ সোমালোঁ আৰু অলপ খেলাই মেলি ৰং কৰি দিম, আৰু বস্তু এটা কিনিবলৈ আছে সেইটো কিনি মেলি ল'ম। পেট কমিব, পুরা এক্সারসাইজ, পেট কমি যাব। এতিয়া লড়া খেলাবলে আহি নিজে খেলি আছে। হৈ গ'ল পাৰ্কত, আৰু ওলালোঁ, বহুত খেলিলে ল'ৰা ছোৱালী, বাপেকেও খেলিলে, মাকেও অকণমান কিবা কিবি কৰিলে। এতিয়া আমি গৈ থাকিম, তাৰপৰা ক'ৰবাত আহি কুলফি খাইছোঁ। এতিয়া এখন দোকানত সোমাম, কাঁহৰ যে বস্তু বিকে তেনেকুৱা দোকান এখনত সোমাম। এটা চচপেন কিনিব আছিলে, কেপিচেলিতে আছে এখন হোলচেল দোকান, এইখন এটা লৈ ল'ম চচপেন এটা। আহি পাই গ'লোঁ ৰংঘৰ, আহি আছোঁ, এতিয়া যাম আৰু ভিতৰলৈ। ভাগ্য বেয়া, সোমাব নিদিয়ে, কাৰণ কাইলৈ কিবা প্ৰগ্ৰেম আছে, কিবা ষ্টেজৰ কাম কৰি আছে বাবে সেইবিলাক সোমাব নিদিয়ে। এতিয়া বাহিৰৰ পৰাই যাবগৈ লাগিব আৰু। আমি সোমাবলৈ নাপালোঁ ৰংঘৰত, অলপ বাহিৰৰ পৰাই চাই মেলি চালোঁ আৰু। এতিয়া গৈ থাকোঁ ঘৰলৈ।
আহি ঘৰ পালোহি আৰু যিটো কামত গৈছিলো কামটো নহলে মাব নিদিলে বাহিৰৰ পৰাই চাই মেলি গুচি আহিলো আৰু সিহঁতৰ মনটো বেয়া ল'ৰা ছোৱালীকেইটা একো নাই বাৰু আকৌ হিচাপ লৈ যাব লাগিব যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই।